নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আপোনালোকক টিচিং গুৰু আসামৰ পুনৰ এক নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, অতি গুৰুত্বপূৰ্ণ কিছুমান শিক্ষা সম্পৰ্কীয় খবৰ লৈ আহিছোঁ, যিকেইটা খবৰ আপোনালোকে জনাটো বহুতে দৰকাৰী হয়। ছাত্ৰ ছাত্ৰীসকল, আপোনালোকে ভিডিঅ'টোত সম্পূৰ্ণকৈ আপোনালোকে খবৰকেইটা জানিবলৈ যত্ন কৰিব, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। লগতে ছাত্ৰ ছাত্ৰীসকল, যদি আপুনি চেনেলটোত নতুনকৈ আহিছে, চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টোত এটা লাইক দিবলৈ নেপাহৰিব। যেন বলক আৰম্ভ কৰিছে যে এই ভিডিঅ', লেটছ গেট ষ্টাৰ্টেড। তো ছাত্ৰ ছাত্ৰীসকল, আমাৰ প্ৰথমটো খবৰ আপোনালোকক পঢ়াই শুনাবলৈ যত্ন কৰিছোঁ। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। ইয়াতে লিখিছে, শিক্ষা সংসদৰ সিদ্ধান্ত উচ্চতৰ মাধ্যমিক হ্ৰাস কৰা হ'ব 30% পাঠ্যক্ৰম। হয় ছাত্ৰ ছাত্ৰীসকল, আপোনালোকে ঠিকেই শুনি আছে, উচ্চতৰ মাধ্যমিকৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এটা সুখৰ খবৰ যে ছাত্ৰ ছাত্ৰীসকলৰ 30% পাঠ্যক্ৰম সিহঁতে হ্ৰাস কৰা হ'ব বুলি সিদ্ধান্ত গ্ৰহণ কৰিছে। ইয়াতে কি লিখিছে, অনুমোদনৰ বাবে প্ৰস্তাৱ প্ৰেৰণ শিক্ষা বিভাগলৈ মহানগৰৰ বিশেষ বাৰ্তা। ইয়াতে কি লিখিছে, 23 আগষ্ট কৰোনা ভাইৰাছৰ সংক্ৰমণৰ বাবে এইবাৰ ৰাজ্যৰ শিক্ষা ব্যৱস্থাত ব্যাপক প্ৰভাৱ পৰিছে। প্ৰাথমিক পৰ্যায়ৰ পৰা স্নাতকোত্তৰ পৰ্যায়লৈ সকলোতে ইয়াৰ ব্যাপক প্ৰভাৱ পৰিছে। ইয়াৰ মাজতে ৰাজ্যৰ শিক্ষা ব্যৱস্থাক আগুৱাই নিবলৈ বিশেষ তো ছাত্ৰ ছাত্ৰীসকল, এইটো আমাৰ 12 পৃষ্ঠাত ধুনীয়াকৈ লিখা আছে। মই 12 পৃষ্ঠাটো আপোনালোকক পঢ়াই শুনাবলৈ যত্ন কৰিছোঁ। তো ইয়াতে কি লিখা আছে, উচ্চতৰ মাধ্যমিক হ্ৰাস কৰা হ'ব 30% পাঠ্যক্ৰম। ইয়াতে লিখিছে, পৰিকল্পনা হাতত লৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে। শিক্ষাৰ্থীক সকাহ দিয়াৰ উদ্দেশ্যে এবাৰ উচ্চতৰ মাধ্যমিকৰ পাঠ্যক্ৰম হ্ৰাস কৰাৰ সিদ্ধান্ত লৈছে শিক্ষা সংসদে। শেহতীয়াকৈ একাডেমিক কাউন্সিলৰ বৈঠকত এই সিদ্ধান্ত লোৱা হৈছে শিক্ষা সংসদে। 30% পাঠ্যক্ৰম হ্ৰাসেৰে শিক্ষাৰ্থীক সকাহ দিয়াৰ পদক্ষেপ হাতত লৈছে শিক্ষা সংসদ কৃতপক্ষই। ইতিমধ্যে শিক্ষা সংসদে পাঠ্যক্ৰম হ্ৰাস এই সিদ্ধান্ত শিক্ষা বিভাগটো যাৱতীয় অনুমোদনৰ বাবে প্ৰেৰণ কৰিছে। উল্লেখ্য যে কৰোনা ভাইৰাছৰ বাবে বিগত 5 মাহ ধৰি ৰাজ্যত ইচ্ছে শিক্ষা ব্যৱস্থা। ইতিমধ্যে CBSEয়ে পাঠ্যক্ৰম হ্ৰাস সিদ্ধান্ত গ্ৰহণ কৰিছে। শিক্ষাৰ্থীৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি আন বোৰ্ডৰ বাবে দৰে শিক্ষা সংসদেও 30% পাঠ্যক্ৰম হ্ৰাস কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ইফালে কোভিডৰ সময়ছোৱাৰ পৰাই অনলাইন শিক্ষাৰ জৰিয়তে 100%ৰ ভিতৰত কেৱল 60-70% ছাত্ৰ ছাত্ৰীক স্পৰ্শ কৰিব পাৰিছে বুলি মন্তব্য কৰিছে শিক্ষা সংসদৰ সচিব মনোৰঞ্জন কাকতিয়ে। যাৰ বাবে শিক্ষাৰ্থীসকলৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰাৰ কথা উল্লেখ কৰিছে শিক্ষা সংসদৰ সচিবগৰাকীয়ে। আনহাতে ছেপ্টেম্বৰৰ পৰা বিদ্যালয় মহাবিদ্যালয়ৰ শ্ৰেণীত আৰম্ভ হ'লেও ৱেবছাইটযোগে কৰ্তন হোৱা পাঠ্যক্ৰম প্ৰকাশ কৰিব বুলি সোঁৱাদৰি কৰিছে শিক্ষা সংসদ কৃতপক্ষই। ইয়াৰ মাজতে ছেপ্টেম্বৰ মাহৰ প্ৰথম ভাগত শিক্ষাৰ্থীসকলক নতুন পাঠ্যক্ৰম দিয়া হ'ব বুলি সাদৰি কৰিছে শিক্ষা সংসদে। ইয়াৰ আধাৰত আগন্তুক বৰ্ষত 11 আৰু 12 শ্ৰেণীৰ শিক্ষাৰ্থীসকলে পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব বুলি স্পষ্ট কৰি দিছে শিক্ষা সংসদে। অৱশ্যে এই ক্ষেত্ৰত পৰৱৰ্তী সময়ত কিছু সমস্যাৰ সন্মুখীন হ'ব পাৰে বুলি ইংগিত দিছে উচ্চতৰ মাধ্যমিক শিক্ষা বিভাগে। আনহাতে কৰোনা মহামাৰী আৰু সমাগত বিধানসভা নিৰ্বাচনৰ বাবে আগন্তুক বৰ্ষত উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা বিলম্ব হ'ব পাৰে। প্ৰায় 5 মাহ ধৰি বিদ্যালয় আৰু মহাবিদ্যালয় বন্ধ হৈ থকাত শিক্ষা সংসদৰ এনে সিদ্ধান্তই ছাত্ৰ ছাত্ৰীক যথেষ্ট সকাহ দিব বুলি আশা কৰিব পাৰি। তো ছাত্ৰ ছাত্ৰীসকল, আপোনালোকে গম পালে যে আপোনালোকৰ 30% পাঠ্যক্ৰম কৰ্তন কৰা হ'ব বুলি এটা বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। তো আপোনালোকে ঘৰতে পঢ়ি থাকক আৰু আপোনালোকৰ 30% অলৰেডি ছিলেবাছটো কৰ্তন কৰা হ'ব। এতিয়া কোনবিলাক কৰ্তন কৰা হ'ব এইবিলাক আপোনালোকে জানিব নেক্সট এটা ভিডিঅ'ত ছাত্ৰ ছাত্ৰীসকল। ইয়াৰ পিছত আৰু এটা গুৰুত্বপূৰ্ণ খবৰ, যিটো খবৰ আপোনালোকে জানিবই লাগিব, ইয়াতে কি লিখিছে মই সম্পূৰ্ণকৈ পঢ়াই আপোনালোকক বুজাবলৈ যত্ন কৰিছোঁ। ইয়াতে কি লিখিছে, অসম জুনিয়ৰ কলেজ শিক্ষক কৰ্মচাৰীৰ আহ্বান, 1 ছেপ্টেম্বৰৰ পৰা নিয়মীয়াকৈ খোলক শিক্ষা অনুষ্ঠান। ষ্টাফ ৰিপৰ্ট 30 আগষ্ট। বৰ্তমান সময়ত কৰোনা ভাইৰাছে সৃষ্টি কৰা পৰিৱেশৰ বাবে সমগ্ৰ দেশৰ লগতে আমাৰ ৰাজ্যতো বিভিন্ন পৰ্যায়ৰ শিক্ষা অনুষ্ঠানসমূহ যোৱা মাৰ্চ মাহৰ পৰা বন্ধ হৈ আছে। বৰ্তমান ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক বৰ্ষ অটুট ৰখাৰ স্বাৰ্থত শিক্ষানুষ্ঠানসমূহ খোলাৰ চিন্তা কৰি বিভিন্ন পদক্ষেপ অভিমত বিচাৰিছে। এনে চিন্তাক অসম জুনিয়ৰ কলেজ শিক্ষক কৰ্মচাৰী সংস্থা আদৰণি জনাইছে। এই ক্ষেত্ৰত সংস্থাই স্পষ্ট মত পোষণ কৰে যে পৰীক্ষামূলকভাৱে অহা 1 ছেপ্টেম্বৰৰ পৰা 9, 10, 11 আৰু 12 শ্ৰেণীকে তাৰ নিয়মীয়াকৈ পাঠদান আৰম্ভ কৰিব লাগে। শিক্ষানুষ্ঠানৰ শ্ৰেণীসমূহ আৰম্ভ কৰাৰ ক্ষেত্ৰত কিছুমান বিষয়ত গুৰুত্ব দিব লাগে। পৰীক্ষামূলকভাৱে এফ শেষৰ ভিতৰত পৰিস্থিতি অধ্যয়নৰ পাছত পৰিস্থিতি ঠিকে থাকে থাকিলে পৰৱৰ্তী সময়ত ষষ্ঠ শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ, তাৰ 15 দিনৰ পাছত প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ এইদৰে পৰ্যায়ক্ৰমে প্ৰাক প্ৰাথমিক স্তৰত শ্ৰেণীসমূহ অনুষ্ঠিত কৰাৰ অনুমতি দিব পৰা যাব। সংস্থাৰ সভাপতি নৰেন্দ্ৰ নাথ শৰ্মা আৰু সম্পাদক উৎপল চক্ৰৱৰ্তীৰ স্বাক্ষৰিত এক বিজ্ঞপ্তি
কোৱা হয় যে ইতিমধ্যে গুৱাহাটী বিশ্ববিদ্যালয়ে ছেপ্টেম্বৰ পৰা এক তাৰিখৰ পৰা শ্ৰেণীসমূহ আৰম্ভ কৰাৰ ঘোষণা কৰিছে। বিভিন্ন কাৰ্যকৰী আৰু শৈক্ষিক প্ৰতিষ্ঠানসমূহৰ নামভৰ্তিৰ বাবে ছেপ্টেম্বৰ মাহৰ মাজভাগত যোগ্যতা নিৰূপণৰ বাবে অনুষ্ঠিত হ'ব লগা সৰ্বভাৰতীয় প্ৰতিযোগিতামূলক পৰীক্ষা নীট আৰু জে ই ই পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে উচ্চতম ন্যায়ালয়ে অনুমতি প্ৰদান কৰিছে। শিক্ষানুষ্ঠানৰ বাহিৰে হাট বজাৰ, ধৰ্মীয় অনুষ্ঠান, ৰাজহুৱা পৰিবহণ ব্যৱস্থা আদিকে ধৰি বিভিন্ন কাম কাজ স্বাভাৱিক গতিত চলিবলৈ অনুমতি দিয়া হৈছে। দীৰ্ঘদিন ধৰি ছাত্ৰ ছাত্ৰীসকলৰ ঘৰতে আবদ্ধ হৈ থকাৰ ফলত শাৰীৰিক, মানসিক, আৱেগিক, ৰাজনৈতিক, অৰ্থনৈতিক, সাংস্কৃতিক আৰু বৌদ্ধিক বিকাশৰ স্বাভাৱিক গতিবিদ্ধ হৈছে। ফলত ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলৰ মানসিক চাপ বৃদ্ধি হৈ থকাৰ ফলত স্বাস্থ্য আৰু সামাজিক পৰিৱেশৰ প্ৰতি ভাবুকি আহিছে। বহু পৰিয়ালত অশান্তিৰ পৰিৱেশ বিৰাজ কৰিছে। 14 বছৰৰ পৰা 18 বছৰ বয়সৰ ছাত্ৰ ছাত্ৰীসকল নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীৰ ভিতৰত অধ্যয়ন কৰে। এই বয়সৰ ছাত্ৰ ছাত্ৰীসকলে শাৰীৰিক আৰু মানসিকভাৱে সবল হোৱাৰ উপৰিও ৰোগ প্ৰতিৰোধৰ ক্ষমতা আন বয়সৰ ছাত্ৰ ছাত্ৰীসকলতকৈ অধিক। ইফালে বিজ্ঞপ্তিটোত আৰু কোৱা হয় যে অনলাইন ব্যৱস্থাৰ জৰিয়তে কৰা পাঠদান সকলো ছাত্ৰীক সামৰি লোৱাটো সম্ভৱ নহয়। আনহাতে চৰকাৰী খণ্ডৰ শিক্ষানুষ্ঠানসমূহ ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকলৰ মাজতো বিভিন্ন সীমাবদ্ধতা আছে। শ্ৰেণীকোঠাত শিক্ষাৰ্থী আৰু শিক্ষকৰ পবিত্ৰ সম্পৰ্ক অবিহনে শিক্ষাদান ব্যৱস্থা সম্পূৰ্ণ হ'ব নোৱাৰে। দহম আৰু দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে নতুন শিক্ষাবৰ্ষমতে ইতিমধ্যে 5 মাহ সময় অতিবাহিত কৰিলে। বাকী থকা 4 মাহ সময়ৰ ভিতৰত গোটেই পাঠ্যসূচী শেষ কৰাটো শিক্ষক ছাত্ৰ উভয়ৰ কাৰণে প্ৰত্যাহ্বান হ'ব। আজিৰ অৱস্থা ঠিকে থাকে থাকিলে জানুৱাৰী মাহৰ মাজভাগৰ পৰা দ্বাদশ শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাৰ ব্যৱহাৰিক পৰীক্ষাসমূহ আৰম্ভ হ'ব। ফেব্ৰুৱাৰীৰ দ্বিতীয় সপ্তাহৰ পৰা দহম আৰু দ্বাদশ শ্ৰেণীৰ চূড়ান্ত পৰীক্ষা আৰম্ভ কৰি মাৰ্চ মাহৰ ভিতৰত শেষ কৰিব লাগিব, কিয়নো অহা বছৰৰ এপ্ৰিল মাহত অসম বিধানসভাৰ সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হ'ব। নিৰ্বাচন কেন্দ্ৰিক পৰিৱেশ প্ৰশাসনিক ব্যস্ততাৰ লগতে সামাজিক দীপ্ততাও বৃদ্ধি কৰিব। ইয়াৰ উপৰি ধৰ্মীয় উৎসৱ, পূজা পাৰ্বণ, জাতীয় উৎসৱ, ভোগালী, ৰঙালী বিহু আৰু বিভিন্ন আন্দোলন আদিয়ে বিদ্যায়তনিক পৰিৱেশ নিশ্চিতভাৱে বাধাগ্ৰস্ত কৰিব। 1-15 ছেপ্টেম্বৰৰ ভিতৰত শ্ৰেণীসমূহ চলি থকাৰ সময়ত নৱমমানৰ পৰা দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ COVID-19 পৰীক্ষা কৰাৰ ব্যৱস্থা কৰিব লাগে। প্ৰতিটো শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ নামৰ প্ৰথম অক্ষৰৰ ভিত্তিত 25 জনীয়া একোটাকৈ গোটত ভাগ কৰি শিক্ষাদান কৰিব লাগে। পাঠদানৰ প্ৰাত আৰু মধ্যাহ্ন দুটাৰ শাখাত বিভক্ত কৰিব লাগে। প্ৰাতঃ শাখাৰ পাঠদানৰ সময়ত 9:00 পৰা 11:30 আৰু মধ্যাহ্ন শাখাৰ প্ৰায় 12:00 পৰা 3:00 বিভক্ত কৰিব লাগে। প্ৰতিটো বিষয় পাঠদানৰ সময়ত 25 গৰাকী ছাত্ৰ ছাত্ৰী শাৰীৰিক ব্যৱধান মানে একোখন বেঞ্চত 2জনকৈ ছাত্ৰ ছাত্ৰী বহাৰ ব্যৱস্থা কৰিব লাগে। নৱম আৰু একাদশ শ্ৰেণীৰ বাবে 2 সপ্তাহত 2 দিন আৰু দশম আৰু দ্বাদশ শ্ৰেণীৰ বাবে সপ্তাহত 4 দিন পাঠদানৰ ব্যৱস্থা কৰি শ্ৰেণীসূচী প্ৰস্তুত কৰিব লাগে। তো ছাত্ৰ ছাত্ৰীসকল, আপোনালোকে গম পালে যে আমাৰ অসমৰ স্কুল কলেজবিলাক খোলাক লৈ বিভিন্নজনে বিভিন্ন ধৰণৰ মত পোষণ কৰিছে। কিছুমানে যদি বিৰোধিতা কৰিছে আৰু কিছুমানে উপায় দেখুৱাইছে। তো ছাত্ৰ ছাত্ৰীসকল, নাজানো স্কুল কলেজবিলাক খোলা হয়নে নহয়। আমাৰ অহাকালি অৰ্থাৎ 25 আগষ্টত যিটো মিটিং বহিব, যিটো মেল বহিব, সেই মেলৰ পিছত এটা সিদ্ধান্ত গ্ৰহণ কৰা হ'ব যে কেতিয়া আমাৰ অসমৰ স্কুল কলেজবিলাক খোল খাব। তো ইতিমধ্যে আমাৰ বিভিন্ন ধৰণৰ ভাষণ বা বিভিন্ন ধৰণৰ খবৰ আহিছে যে আমাৰ অসমৰ স্কুল কলেজ কেতিয়া খোল খাব। সকলো ধৰণৰ খবৰ কালিহে আমি গম পাম যে আচলতে আমাৰ অসমৰ স্কুল কলেজবিলাক কেতিয়া খোল খাব। তো ছাত্ৰ ছাত্ৰীসকল, আপোনালোকে অনাহে ঘূৰা ফুৰা নকৰি ভালকৈ ঘৰতে পঢ়া শুনা কৰক। আমাৰ অসমৰ স্কুল কলেজবিলাক অতি শীঘ্ৰে খোলাৰ ব্যৱস্থা কৰি আছে আমাৰ অসম চৰকাৰে। তো ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ' এইখিনি আছিলে। আশা কৰোঁ আপোনালোকৰ ভাল লাগিলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত লাইক দিবলৈ নাপাহৰিব। যেন পুনৰ এক নতুন ভিডিঅ'ত লগ পাম। তেতিয়ালৈকে ষ্টে হোম, ষ্টে ছেফ।